নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলটোলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আগন্তুক এ ডি আৰ গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোৱাচোন আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ চেনেলৰ পৰা প্ৰস্তুত কৰা এই পি ডি এফ ই বুকখনত আঠ হাজাৰতকৈও অধিক প্ৰশ্নোত্তৰ আছে আৰু ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা গ্ৰেড থ্ৰী পৰীক্ষাত ইয়াৰ পৰা ভালেখিনি প্ৰশ্ন কমন হোৱা দেখা পোৱা গৈছে যদিহে আপুনি আমাৰ এই পি ডি এফ ই বুকখন ডাউনলোড কৰিব বিচাৰে তেন্তে স্ক্ৰীণত দিয়া থকা হোৱাটছআপ নম্বৰটোত যোগাযোগ কৰি নাইবা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হুই ইজ দ্য অথৰ অফ দ্য নেচনেল এনথেম অৱ ইণ্ডিয়া জনগণমনা ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মনৰ লিখক কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মনৰ লিখকগৰাকী হ'ল ৰবীন্দ্ৰনাথ ঠাকুৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইজ দ্য অথৰ অফ দ্য নেচনেল চং অৱ ইণ্ডিয়া বন্দে মাতৰম ভাৰতৰ ৰাষ্ট্ৰীয় গীত বন্দে মাতৰমৰ লিখক কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ ৰাষ্ট্ৰীয় গীত বন্দে মাতৰমৰ লিখক হ'ল বংকিমচন্দ্ৰ চেটাৰ্জী নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৰং ছাৰে জাহাছে আচা ছাৰ গীতিৰ লিখক কোন ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ছাৰে জাহাছে আচ্ছা গীতটিৰ লিখকগৰাকী হ'ল মহম্মদ ইকবাল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য নেম অফ দ্য নিউজ পেপাৰ পাব্লিছ বাই মহাত্মা গান্ধী ইন চাউথ আফ্ৰিকা মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত প্ৰচাৰ কৰা বাতৰি কাকতখনৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত প্ৰচাৰ কৰা বাতৰি কাকতখনৰ নাম আছিল ইণ্ডিয়ান অপিনিয়ন নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইচেয়াৰ ৱাজ ৰাউলাৰ ৰাউলাত আইন প্ৰণয়ন কৰা হৈছিল উত্তৰটো হ'ব এ ঊনৈশশ ঊনৈশ চনত ৰাউলাটনয়ন কৰা হৈছিল কুৱেশ্যনটো দিয়া হৈছে হুইথ ষ্টেট ইন ইণ্ডিয়া প্ৰডিউচেছ দা লাৰ্জেষ্ট এমাউণ্ট অফ কাৰ্ডাম ভাৰতবৰ্ষৰ কোনখন ৰাজ্যই সৰ্বাধিক পৰিমাণে ইলাচি উৎপাদন কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ভাৰতবৰ্ষৰ কেৰালা ৰাজ্যখনে সৰ্বাধিক পৰিমাণে ইলাচী উৎপাদন কৰে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য লাৰ্জেষ্ট চল্ট ৱাটাৰ লেক ইন ইণ্ডিয়া ভাৰতৰ বৃহত্তম লুনিয়া পানীৰ হ্ৰদটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ বৃহত্তম লুনিয়া পানীৰ হ্ৰদটোৰ নাম হ'ল চিল্কা হ্ৰদ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য এক্সিছ ডেট পাছেছ থ্ৰু ইণ্ডিয়া ভাৰতবৰ্ষৰ মাজেৰে পাৰ হৈ যোৱা অক্ষৰেখাডালৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভাৰতবৰ্ষৰ মাজেৰে পাৰ হৈ যোৱা অক্ষৰেখাডালৰ নাম হ'ল কৰ্কট ক্ৰান্তিৰেখা নেক্সট কুৱেশ্যন দিয়া আছে হুইট চিটি ইন ইণ্ডিয়া ইজ নন এজ দ্য পিংক চিটি ভাৰতবৰ্ষৰ কোনখন চহৰত পিংক চিটি বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতবৰ্ষৰ ৰাজস্থান ৰাজ্যখনৰ ৰাজধানী চহৰ জয়পুৰক পিংক চিটি বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া একৰ্ডিং টু জিঅগ্ৰাফিকেল হিষ্টৰী ভৌগোলিক ইতিহাস মতে ভাৰতবৰ্ষৰ প্ৰাচীনতম পৰ্বতমালাখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ভৌগোলিক ইতিহাস মতে ভাৰতবৰ্ষৰ প্ৰাচীনতম পৰ্বতমালাখনৰ নাম হ'ল আৰাবলী পৰ্বতমালা ই ষ্টেট অফ ইণ্ডিয়া প্ৰডিউচেছ দা লাৰ্জেষ্ট এমাউণ্ট অফ নেচাৰেল হ'ব চি ভাৰতবৰ্ষৰ কেৰালা ৰাজ্যখনে সৰ্বাধিক প্ৰাকৃতিক ৰবৰ উৎপাদন কৰে দিয়া হৈছে হু হেজ ৰিচিভ দ্য ফিফটি এইট জ্ঞানপীঠ এৱাৰ্ড আঠাৱন্নতম জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব জ্ঞানপীঠ বঁটা লাভ কৰা ব্যক্তি দুগৰাকী হল ৰাম ভদ্ৰাচাৰ্য আৰু গুলজাৰ ফলয়িং ইজ নট এ পাৰ্মানেণ্ট মেম্বাৰ অব দ্য ইউনাইটেড নেশ্যন নিম্নলিখিত কোনটো ৰাষ্ট্ৰ সংঘৰ স্থায়ী সদস্য নহয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ নিম্নলিখিত ভাৰত দেশখন ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয় নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য গ্ৰেট গ্ৰেনেৰী ফাউণ্ড ইন দ্য ইণ্ডাছ ভেলী চিভিলাইজেচন ইজ লকেটেড ইন হুইচ চিটি হিন্দু উপত্যকাত উদ্ধাৰ হোৱা বৃহৎ ৰাজহুৱা ভঁৰালটো কোনখন চহৰত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি হিন্দু উপত্যকা সভ্যতাত উদ্ধাৰ হোৱা বৃহৎ ৰাজহুৱা ভঁৰালটো ময়েঞ্জাৰ চহৰখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ কাউণ্ট্ৰি ওৱান দা ফাৰ্ষ্ট গল্ড মেডেল ইন দ্য ৰিঅ' অলিম্পিক ৰিঅ' অলিম্পিকত কোনখন দেশে প্ৰথম টনৰ পদক লাভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ৰিঅ' অলিম্পিকত আমেৰিকা যুক্তৰাষ্ট্ৰৰ দেশখনে প্ৰথম টনৰ পদক লাভ কৰিছিল আৰু দুহেজাৰ ষোল্ল চনত ৰিঅ' অলিম্পিক অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ অৱ দ্য ফলিং বুকছ ৱাজ নট ৰিটেন বাই হৰ্ষবৰ্ধনা তলৰ কোনখন গ্ৰন্থ হৰ্ষবৰ্ধনে ৰচনা কৰা নাছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ তলত দিয়া থকা মুদ্ৰাৰাক্ষ গ্ৰন্থখন হৰ্ষবৰ্ধনে ৰচনা কৰা নাছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য মেল্টিং পইণ্ট অফ আইচ বৰফৰ গলনাংক কিমান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি বৰফৰ গলনাংক হ'ল দুশ তেসত্তৰ কেলভিন বা বত্ৰিশ ডিগ্ৰী ফাৰিনহাইট বা জিৰ' ডিগ্ৰীছ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ দ্য অথৰ অফ দ্য বুক অফিকাতি গ্ৰন্থখনৰ লেখক কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি মিশ্ৰ কোটি গ্ৰন্থখনৰ লেখকগৰাকী হ'ল শুদ্ধক নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ ষ্টেট চেয়াৰ কমন বৰ্ডাৰ উইথ ভূটান কোনখন ৰাজ্যৰ ভূটানৰ সৈতে উমৈহতীয়া সীমান্ত আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি অৰুণাচল প্ৰদেশ ৰাজ্যখনৰ ভূটানৰ সৈতে উমৈহতীয়া সীমা আছে আৰু ভূটানৰ সৈতে সীমান্ত ভাগ কৰা ভাৰতীয় ৰাজ্য চাৰিখন হ'ল পশ্চিমবংগ ছিকিম অসম আৰু অৰুণাচল প্ৰদেশ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ মেটেৰিয়েল আৰ ডাইমণ্ডছ অপটেইন কোনটো পদাৰ্থৰ পৰা হীৰা পোৱা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ কাৰ্বনৰ পৰা হীৰা পোৱা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অৱ ব্ৰিটেইন এট দ্য টাইম অফ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ ভাৰতৰ স্বাধীনতাৰ সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতবৰ্ষৰ স্বাধীনতাৰ সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী আছিল ক্লিমেণ্ট এটলি নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অৱ দ্য ফলয়িং ইজ এ ৰিলিজিয়াছ টেক্স অফ বুদ্ধিজম তলত দিয়া থকা কোনখন বৌদ্ধ ধৰ্মৰ এখন ধৰ্মীয় গ্ৰন্থ ইয়াত দিয়া থকা অপশ্যন চাৰিকাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ইয়াত দিয়া থকা অংগুত্তৰ নিকায়খন এখন বৌদ্ধ ধৰ্মৰ ধৰ্মীয় গ্ৰন্থ নেক্সট কুৱেশ্যনটো দিয়া আছে হু বিল্ড ফাটেহপুৰ চিকৰি ফাটেহপুৰ চিক্ৰী কোনে নিৰ্মাণ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিকাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ আকবৰে ফাটেহপুৰ চিক্ৰী নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ কাউণ্ট্ৰি ইজ নোন এজ দ্য কাউণ্ট্ৰি অফ হোৱাইট এলিফেণ্টছ কোনখন দেশক বগা হাতীৰ দেশ বুলি জনা যায় চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি থাইলেণ্ড দেশখনক বগা হাতীৰ দেশ বুলি জনা যায় কুৱেশ্যনটো দিয়া আছে হুইজ দ্য অথৰ অৱ দ্য বুক অৰ্থশাস্ত্ৰ অৰ্থশাস্ত্ৰ নামৰ গ্ৰন্থখনৰ ৰচক কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অৰ্থশাস্ত্ৰ নামৰ গ্ৰন্থখনৰ ৰচকগৰাকী হ'ল কৌতিল্য় হোৱাট ইজ দ্য ন অফ দা হাইষ্ট অনাৰ ইনাম অসমৰ সৰ্বোচ্চ সন্মানটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ সৰ্বোচ্চ সন্মানটোৰ নাম হ'ল অসম বৈভৱা কুৱেশ্যন যদি আছে হুৱেন ৱাছ মহাত্মা গান্ধী এছাচিনেটেড মহাত্মা গান্ধীক কেতিয়া হত্যা কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ঊনৈছশ আঠচল্লিছ চনৰ ত্ৰিশ জানুৱাৰী তাৰিখে নতুন দিল্লীৰ বিৰলা ভৱনত মহাত্মা গান্ধীক হত্যা কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য এচিড ফাউণ্ড ইন দ্য হিউমেন ষ্ট'মাক মানুহৰ পেটত পোৱা এচিড বিধৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি মানুহৰ পেটত পোৱা এচিড বিধৰ নাম হ'ল হাইড্ৰক্লৰিক এছিড নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট টিম টু উইন দ্য আই পি এল টাইটেল আই পি এলৰ খিতাপ অৰ্জন কৰা প্ৰথম দলটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি আই পি এলৰ খিতাপ অৰ্জন কৰা প্ৰথম দলটোৰ নাম হ'ল ৰাজস্থান ৰয়েলছ আৰু ৰাজস্থান ৰয়েলছ দলটোৱে দুহেজাৰ আঠ চনত আই পি এলৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য কেপিটেল অফ পাকিস্তান পাকিস্তানৰ ৰাজধানীৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ পাকিস্তানৰ ৰাজধানীৰ নাম হ'ল ইছলামাবাদ মৌলিক অধিকাৰ আছে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট মেক্স ব্লাড ৰেড তেজৰ ৰং কিহৰ কাৰণে ৰঙা হয় ইয়াত দিয়াৰ থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ হিমোগ্ল'বিনৰ কাৰণে তেজৰ ৰং ৰঙা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য কাৰেণ্ট প্ৰেছিডেণ্ট অব দ্য আছাম সাহিত্য সভা বৰ্তমান অসম সাহিত্য সভাৰ সভাপতি কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি বৰ্তমান অসম সাহিত্য সভাৰ সভাপতিগৰাকী হ'ল ডক্টৰ সূৰ্যকান্ত হাজৰিকা নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ দ্য ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি ইন আছাম লেটেড অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয়খন কত অৱস্থিত ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয়খন যোৰহাটত অৱস্থিত আৰু এই মহিলা বিশ্ববিদ্যালয়খনৰ নাম হ'ল অসম মহিলা বিশ্ববিদ্যালয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৰোড দ্য বুক ডিস্কোভাৰী অফ আছাম ডিচকভাৰী অফ আছাম নামৰ গ্ৰন্থখন কোনে লিখিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হবচি সতীশ চন্দ্ৰ কাকতিয়ে ডিচকভাৰী অফ আছাম নামৰ গ্ৰন্থখন লিখিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য অথৰ অফ দ্য বুক লাভাকোচাৰ যুদ্ধ লৱকোষৰ যুদ্ধ গ্ৰন্থখনৰ লেখকগৰাকী কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই লৱকোষৰ যুদ্ধ গ্ৰন্থখনৰ লেখকগৰাকী হ'ল হৰিবৰ বিপ্ৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হু আজ দ্য ফাৰ্ষ্ট গৱৰ্ণৰ অৱ দ্য ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম গৱৰ্ণৰ গৰাকী কোন আছিল হ'ব চি ভাৰতীয় হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গৱৰ্ণৰ অফ দা ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম ভাৰতীয় গৱৰ্ণৰ কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম ভাৰতীয় গৱৰ্ণৰ আছিল চি ডি দেশমুখ নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটছাৰ ৱাছ প্লেনিং কমিশ্যন ফৰ্মড ইন ইণ্ডিয়া ভাৰতত পৰিকল্পনা আয়োগ কিমান চনত গঠন হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ভাৰতত ঊনৈছশ পঞ্চাছ চনৰ পোন্ধৰ মাৰ্চ তাৰিখে নতুন দিল্লীত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটচিয়াৰ ৱাছ লেবেৰী এবলাইটিন আছাম অসমত দাস প্ৰথা কিমান চনত বিলোপ কৰা হৈছিল অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ওঠৰ তিয়াল্লিছ চনত অসমত দাস প্ৰথা বিলোপ কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য মিনিমাম এজ টু বিকাম গৱৰ্ণৰ ৰাজ্যপাল হবলৈ নিম্নতম বয়স কিমান হব লাগে ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব দি ভাৰতীয় সংবিধানৰ এশ সাতাৱন্ন নং অনুচ্ছেদ অনুযায়ী ভাৰতৰ ৰাজ্যখনৰ ৰাজ্যপাল হ'বলৈ পয়ত্ৰিশ বছৰ বয়স হ'ব লাগে কুৱেশ্যনটো দিয়া আছে ইন হুইচাৰ ৱাজ দ্য নিতি আয়োগী আয়োগ কিমান চনত গঠন কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দুহেজাৰ পোন্ধৰ চনৰ এক জানুৱাৰী তাৰিখে নীতি আয়োগ গঠন কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া হৈছে হোৱাট স্পৰ্ট ইজাৰ ৱৰ্ল্ড কাপ এছিয়েটেড উইথ আগ্ৰৱাল কাপ জড়িত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেইৱাল কাপ বেডমিণ্টন খেলৰ সৈতে জড়িত লগত জড়িত ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি চাহাৰা কাপ ক্ৰিকেট খেলৰ লগত জড়িত কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য লাৰ্জেষ্ট টবাকো প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক থপাত খেতি উৎপাদন কৰা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ গুজৰাট ৰাজ্যখনত সৰ্বাধিক থপাত খেতি উৎপাদন কৰা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ মেনী আই আই টিচ আৰ ডিয়াৰ ইন ইণ্ডিয়া ভাৰতত সৰ্বমুঠ কিমানখন আই আই টি আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ভাৰতত সৰ্বমুঠ তেইছখন আই আই টি আছে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য বুক ৰিটেন বাই নুমলী বৰগোহাঁই নুমলী বৰগোহাঁইয়ে লিখা বুৰঞ্জী পুথিখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি নুমলী বৰগোহাঁইয়ে লিখা বুৰঞ্জী পুথিখনৰ নাম হ'ল চকৰি ফেটি বুৰঞ্জী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য লংগেষ্ট ত্ৰিবুত্ৰী ইন ইণ্ডিয়া ভাৰতৰ দীৰ্ঘতম উপনদীখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি ভাৰতৰ দীৰ্ঘতম উপনদীখনৰ নাম হ'ল যমুনা নদী নেক্সট কুৱেশ্যন আছে হুইচ ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট প্লেনেট ইন আৱাৰ চলাৰ চিষ্টেম আফটাৰ জুপিটাৰ বৃহস্পতিৰ পাছতে আমাৰ সৌৰজগতৰ দ্বিতীয় বৃহত্তম গ্ৰহ কোনটো ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি বৃহস্পতি গ্ৰহৰ পিছতে আমাৰ সৌৰজগতৰ দ্বিতীয় বৃহত্তম গ্ৰহটো হ'ল শনিগ্ৰহ নেক্সট কুৱেশ্যনটো দিয়া আছে সুন্দৰী দিয়া সত্ৰ ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম সুন্দৰী দিয়া সত্ৰ অসমৰ কোনখন জিলাত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি সুন্দৰী দিয়া সত্ৰখন অসমৰ বৰপেটা জিলাখনত অৱস্থিত আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল আকৌ লগ পাম আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে গুড বাই